মাঘ বিহুৰ অংশ হিচাপে মেজি জ্বলোৱা হয়। আৰু ইয়াত আমাৰ কামৰূপ মহাবিদ্যালয় চৌহদত যোৱাকালিও ভোজ ভাতে আনন্দ উল্লাসৰ মাজত দিনটো পাৰ কৰে। আৰু আজি পুৱাই আমাৰ কামৰূপ মহাবিদ্যালয় চৌহদত থকা অধ্যাপক অধ্যাপিকাসকলে, বিশেষকৈ আমাৰ ডক্টৰ বিৰাজ দত্তই প্ৰত্যেক বছৰে ব্যৱস্থা কৰে আৰু ৰাতিপুৱা সকলোৱে মিলিজুলি চাহ মিঠাই খোৱাৰ লগতে পৰম্পৰাগত বিহুৰ পিঠা পনা ব্যৱস্থা কৰে। গতিকে আমি অতিকৈ আনন্দিত হৈ আছোঁ যে কামৰূপ মহাবিদ্যালয় চৌহদত জাতীয় সংস্কৃতি ৰক্ষা কৰা বা ভাষাৰ ক্ষেত্ৰত আমি যিমান পাৰোঁ আমি চেষ্টা কৰি আহিছোঁ। আৰু সংস্কৃতি যেতিয়া জীয়াই থাকিব, অৰ্থাৎ লোক সংস্কৃতি জীয়াই থাকিব, তেতিয়া আমাৰ জাতি এটা জীয়াই থাকিব বুলি আমি অনুভৱ কৰোঁ। ধেমালি কৰোঁ।